এই মুহূর্তত আমি দেখুৱাইছো কেমেৰা পাৰ্চন নবকৃষ্ণ পেগুৱে দেখুৱাইছে ৰাজস্থান ৰয়েলছৰ অনুশীলন মেচ বৰখাপৰা ষ্টেডিয়ামত আজি প্ৰথমবাৰৰ বাবে এনেকুৱা ধৰণে ৰাজস্থান ৰয়েলছে অনুশীলন মেচত অৱতীৰ্ণ হৈছে এইখিনিতে ক'ব লাগিব ৰিয়ান পৰাগ যিহেতু সমগ্ৰ অসমবাসীৰ ক্ৰিকেটৰ ক্ৰিকেট অনুৰাগীসকলৰ বা ক্ৰীড়া অনুৰাগীসকলৰ ইয়াৰ আমতো চকুৰমণি হৈ পৰিছিলে ৰিয়ান পৰাগ ইয়াৰ পৰৱৰ্তী সময়ছোৱাত আমি দেখিবলৈ পাম ৰিয়ান পৰাগে কেনেকুৱা ধৰণৰ ক্ৰিকেটৰ প্ৰদৰ্শন অব্যাহত ৰাখে এই মুহূৰ্তত কেমেৰা পাৰ্চন নবকৃষ্ণ পেগুৱে দেখুৱাইছে বৰখাপৰা ষ্টেডিয়ামত প্ৰথমবাৰৰ বাবে যিহেতু ভেনু হিচাপে লোৱা হৈছে আই পি এল মেচৰ অনুষ্ঠিত কৰা হৈছে 5 এপ্ৰিল আৰু 8 এপ্ৰিলত ৰাজস্থান ৰয়েলছে যিহেতু বৰখাপৰা ষ্টেডিয়ামৰ এই এচিয়া ষ্টেডিয়ামত গ্ৰাউণ্ড ডমেষ্টিক গ্ৰাউণ্ড হিচাপে তেওঁলোকে লৈছে গতিকে ইয়াতে তেওঁলোকে বিগত কেইবাটা দিন ধৰি অনুশীলন চলাই আছিলে আৰু ইয়াত দেখিবলৈ পোৱা গৈছে ৰাজস্থান ৰয়েলছৰ আজিৰ প্ৰথমখন অনুশীলন মেচ আজি তেওঁলোকে খেলিছে যি ৰাজস্থান ৰয়েলছৰ প্ৰতিগৰাকী খেলুৱৈ লগতে বৰখাপৰা যি এয়া আই পি এল মেচৰ পূৰ্বৰ এক আভাস আমি এই মুহূৰ্তত দেখি আছোঁ ক্ৰীড়া অনুৰাগীৰ মাজত উল্লাস দেখিবলৈ পোৱা গৈছে ক'ৰ পৰা আহিছে আমি গুৱাহাটীৰে বেলতলাৰ পৰা আহিছোঁ ৰাজস্থান ৰয়েলছৰ খেল আৰম্ভ হোৱাৰ আগতে অনুশীলন মেচ আজি প্ৰেক্টিছ ছেচন চলি আছে আপোনালোক উপস্থিত হৈছে কেনেকুৱা হ'ব খেল কি হ'ব আই পি এল কেনেকুৱা হ'ব লাগে এইবাৰ প্ৰতি বছৰ দৰে এইবাৰ আই পি এলো আগৰ দৰে হ'ব বহুত উৎকণ্ঠা আছে আমাৰ আই পি এলক লৈ পেলাই যি এইবছৰ আমাৰ ওমেন্স আই পি এলো যিহেতু ষ্টাৰ্ট হৈছে গতিকে আমি ভাল পাইছোঁ এনেকৈ যাতে ক্ৰিকেট সদায় আগবাঢ়ি যায় আমি তাই কামনা কৰিলোঁ প্ৰথমবাৰৰ বাবে আই পি এলৰ ভেনু হিচাপে লোৱা হৈছে বৰখাপাৰা ষ্টেডিয়াম আমাৰ ঘৰৰ ওচৰতে আপোনাৰ ঘৰৰ ওচৰতে কেনেকুৱা হ'ব খেল ৰাজস্থান ৰয়েলছৰ কেনেকুৱা হ'ব খেল এইবাৰ উইনাৰ হ'বনে আই পি এলৰ উইনাৰ হ'বনে লুজাৰ হ'ব এতিয়াতো আমি ক'ব নোৱাৰোঁ কিন্তু আমি খেল চাবলৈ আহিম উইনাৰ হোৱাটো বিচাৰোঁ আমাৰ ঘৰত খেল আছে যেতিয়া আমি ঘৰত খেল চাবলৈ আহিম আমাৰ অসমৰ ল'ৰা আছে ৰিয়ান মোৰ ঘৰ আপোনাৰ দেৰগাঁৱত থাকোঁ ইয়াত প্ৰথমবাৰৰ কাৰণে আই পি এলৰ ৰাজস্থান ৰয়েলছৰ খেল ইয়াত হ'ব চাবলৈ আহি ভাল পাম তাৰ কাৰণে আগতে আজি আজি প্ৰেক্টিছ মেচখন চাবলৈ আহি বেছিকৈ উৎফুল্লিত হৈছোঁ যাতে এইবাৰ আমাৰ অসমৰ ৰিয়ান পৰাগে ইয়াত ভাল প্ৰদৰ্শন দেখুৱাই তাৰে আশা কৰিছোঁ ৰাজস্থান ৰয়েলছ জিন্দাবাদ এয়া ক্ৰিকেটৰ উন্মাদনা এই মুহূৰ্তত এতিয়াই প্ৰতিফলিত হৈছে যি অনুষ্ঠিত হ'বলৈ গৈ আছে 5 আৰু 8 এপ্ৰিল 2023ত ৰাজস্থান ৰয়েলছৰ সৈতে দুটাকৈ আই পি এলৰ দলে খেলত অৱতীৰ্ণ হ'ব তাৰ পূৰ্বে আজি বৰখাপাৰা ষ্টেডিয়ামত দেখিবলৈ পোৱা গৈছে ৰাজস্থান ৰয়েলছৰ প্ৰেক্টিছ ছেচন অৰ্থাৎ ৰাজস্থান ৰয়েলছৰ প্ৰতিগৰাকী খেলুৱৈৰ সৈতে আচলতে বৰখাপাৰা এচি একাডেমী যিসকল খেলুৱৈয়ে নেট বলিং কৰে যিসকল বেটাৰক নেট বলিং কৰায় সেই নেট বলিং বা নেট প্ৰেক্টিছ কৰা যিসকল ক্ৰীড়া খেলুৱৈ আছে যিসকল যুৱক প্ৰতিভা আছে তেওঁলোককো এই ৰাজস্থান ৰয়েলছৰ টীমত অন্তৰ্ভুক্ত কৰি আজি তেওঁলোকৰ অনুশীলনৰ এই পৰ্ব আৰম্ভ হৈছে আৰু ইয়াতেই দেখিবলৈ পোৱা গৈছে ক্ৰীড়া অনুৰাগীৰ প্ৰথম দিনতে ভিৰ দেখিবলৈ পোৱা গৈছে কেমেৰা কণ কণ শিশুৰ পৰা আৰম্ভ কৰি বয়োজ্যেষ্ঠ লোকলৈকে এই স্থানত উপস্থিত হৈছেহি আৰু ইয়াৰ পৰৱৰ্তী সময়ছোৱাত আমি নিশ্চয়কৈ দেখুৱাম 5 আৰু 8 এপ্ৰিলত যিহেতু সেই সময়ছোৱাত সমগ্ৰ ৰাজ্যতে বিহুৰ উন্মাদনা দেখিবলৈ পোৱা যাব আৰু বিহুৰ মাজতে দেখিবলৈ পোৱা যাব আই পি এল মেচ অনুষ্ঠিত হোৱাৰ সেই সময়ৰ উৎকণ্ঠা এই মুহূৰ্তত দেখিবলৈ পাইছোঁ মাত্ৰ এটা পেভিলিয়নৰ অংশ খুলি দিয়া হৈছিলে দৰ্শকসকলৰ বাবে সকলো দৰ্শকেই আচলতে নিজৰ মোবাইলৰ জৰিয়তে বিশিষ্ট এপ তেওঁলোকে ডাউনলোড কৰি ৰেজিষ্টাৰ কৰি এই স্থানত প্ৰৱেশ কৰিব পৰা ব্যৱস্থা কৰা হৈছিলে সম্পূৰ্ণ বিনামূলীয়া তেওঁলোকৰ প্ৰৱেশ আছিলে আৰু এই মুহূৰ্ততে দেখিবলৈ পোৱা গৈছে ইতিমধ্যে যি পেভিলিয়ন খুলি দিয়া হৈছিলে তাত গেলেৰীৰ আধা অংশ ভৰ্তি অৱস্থা দেখিবলৈ পোৱা গৈছে গতিকে পৰৱৰ্তী সময়ছোৱাত নিশ্চয় আমি আশা কৰিম 5 আৰু 8 তাৰিখে যি হ'বলৈ গৈ আছে প্ৰথমবাৰৰ বাবে বৰখাপাৰা গুৱাহাটী মহানগৰীত হ'বলৈ গৈ থকা আই পি এল মেচ অতিকৈ হাই ভল্টেজ মেচ হ'ব বুলি আশা কৰিব পৰা যায় ইয়াৰ পূৰ্বানুমান আমি এই মুহূৰ্ততে দেখিবলৈ পাইছোঁ বিশেষকৈ ৰাজস্থান ৰয়েলছৰ যিটো থিম ছং আছে হাল্লা বল সেই থিম ছঙৰো আজি কিছু সময় পাছত ইয়াতে চন্দেৰে তেওঁলোকে প্ৰতিগৰাকী ক্ৰীড়া অনুৰাগীয়ে তেওঁলোকে নৃত্য প্ৰদৰ্শনো কৰিব তেনেকুৱা ধৰণৰ হৰ্ষোল্লাস দেখিবলৈ পোৱা গৈছে কেমেৰা পাৰ্চন নবকৃষ্ণ পেগুৱে এই মুহূৰ্তত দেখুৱাইছে চিয়াৰ আপ কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু ৰিয়ান পৰাগে যিহেতু ইতিমধ্যে বেট ধৰি আছে এই মুহূৰ্তত যিহেতু এছিয়াৰ সেউজ গাঁৱনি তেওঁলোকে অনুশীলন আৰম্ভ কৰি আছে কি ক'ব কি কেনেকুৱা পৰিৱেশ কেনেকুৱা খুব ভাল লাগিছে আই পি এল ফাৰ্ষ্ট টাইম গুৱাহাটীত হৈ আছে খুব ভাল লাগিছে আৰু মই ৰাজস্থান ৰয়েলছৰ জুনিয়ৰ ছুপাৰ ৰয়েল হওঁ আছোঁ চ' খুব ভাল লাগিছে এইটো ভাল অপৰ্চুনিটি আছে আসাম ক্ৰিকেট এছ'চিয়েশ্যনৰ কি ৰাজস্থান ৰয়েলছ ইয়াতে আহিছে ইমান প্ৰেক্টিছ কৰিছে আৰু গুৱাহাটী ফেন্স ইমান ভাল পাইছে ইমান ভালকৈ ছাপৰ্ট কৰি আছে তো এইটো চোৱাক ভাল লাগিছে আজিৰ পৰিৱেশটো অকণমান বেলেগ ধৰণৰ ইয়াৰ পূৰ্বে এনেকুৱা ধৰণৰ আই পি এলৰ মেটচ ইয়াৰ আগতে হোৱা নাছিলে ফৰ দ্য ফাৰ্ষ্ট টাইম হৈ আছে গতিকে পৰৱৰ্তী সময়ছোৱাটো এনেকুৱা হ'বলৈ হোৱাটো বিচাৰে আপুনি এগৰাকী ক্ৰীড়া অনুৰাগী হিচাপে
গুৱাহাটীত ইমান ধুনীয়া ক্রিকেট গ্রাউন্ড আছে, এই সেকেন্ড মোস্ট বিউটিফুল গ্রাউন্ড হয় ইন্ডিয়াত, তো ইয়াতে ম্যাচ হব, এই খুব ভাল লাগিছে। আইপিএল ইজ মাস্ট ফর গুৱাহাটি এন্ড আই থিঙ্ক মতলব সব লোক বহুত খুশ হোগে, কিন্তু ইত্যাদা আচ্ছা আগে স্টেডিয়াম বনায় তো ফির উই ডেফিনেটলি ওয়ান্ট গুৱাহাটী ফ্যান্স টু কম এন্ড সপোর্ট ফর রাজস্থান রয়্যালস টু উইটনেস আইপিএল, সো এই খুব ভাল লাগিছে।